বহুদিন যিহেতু ভিডিও দিয়া নাই, সেইকাৰণে ভাবিলোঁ দিবাং দেওপানী ফালে আহোঁতে ভিডিও এটা বনাই লওঁ। মোৰ লগতে আপোনালোকেও আহক, দিবাং দেওপানীখন উপভোগ কৰক, কেনেকুৱা কেনেকুৱা ধৰণৰ হয় চাই লওক। চাৰিওফালৰ দৃশ্য, এইফালে বালি আছে আৰু এইটো ছাইডে আছে শিলৰ, এয়া ধৰিব পাৰিছে নদী ইটো পাৰে। যিমান দেখিছে গোটেইবোৰ শিলেই হয়, আমি আহি থকা এইবোৰো শিলেই হয়, কিন্তু ইয়াত বালিও আছে অলপ অলপকৈ, তাৰ বাহিৰে সেইটো পাৰেতো গোটেইটো শিলেই হয়। এইফালে এয়া শিল নি আছে, বালি নি আছে মানুহবোৰে ঘৰ সাজিবৰ কাৰণে, কিবা কৰিবৰ কাৰণে শিলত ট্ৰেক্টৰেদি ইয়াতে শিল উঠাই আছে। আমি আহি আহি আকৌ এখন এয়া সুঁতি এটা পালোঁ। দুমাহমানৰ আগত ইয়াতে গোটেইটো পানীয়ে হৈ আছিলে, এনেকৈ কৰি ইফালে চাৰিওফালৰ দৃশ্য ইফালে ধৰিব পাৰিছে চাগে। যিমানটো দেখিছে একেবাৰে পাৰৰ পৰা পাৰলৈকে মানে পানীয়ে হৈ আছিলে, এতিয়া শুকাইছে, শুকোৱাৰ কাৰণে এয়া শিল। আমি শিলৰ ওপৰে ওপৰে আহি আছোঁ। পানীবোৰ শুকাই গৈছে, এতিয়া সুতি সুতি হৈ গৈছে। সৰু সৰু পানী আছে, ইয়াতে কমকৈ আছে পানী। আৰু আমি এয়া আহি আহি শিলেই পাই গৈছোঁ, এইটো ছাইডে আকৌ শিল আছে, শিলৰ শিলৰ চাৰিওফালে শিল বালিৰে ভৰা ঘৰটো ইয়াতে হওক হওক এনেকুৱা লাগিছে, খুব ধুনীয়া লাগিছে পৰিৱেশটো। ওচৰতে হোৱাহেঁতেন ভালেই লাগিলে হয় বাৰু। পাবি দাদাহেঁতি কেনেকে আহে ইমান দূৰ? নাও পৰা অহা যাব, এখনতে আহি যায়, ভয় নকৰে? এনে কিমান বছৰ আপোনাৰ ইয়াতে থকাটো? অৰুণাচললৈ যাবলৈ একেবাৰে কি ক'লে? আমাৰ ঘৰত পালে নহয়, পোৱালিটো লগ পালো নাই, সেইকাৰণে সুধিছিলোঁ আকৌ দাদাই নামটো কৈ পেলাই। তাৰপিছত তেতিয়া কৈছে আকৌ
মই কৈ দিম আৰু কোনফালৰ পৰা যাব লাগে এইডোখৰতে আছে এনেকৈ বুলি ফটোখন হিলে আকৌ ন এইটো চাইডে হিলৰ পাহাৰ ইয়াৰ পৰা হেৰি পাহাৰটোলৈ কিমান দূৰ হয় আপোনাৰ ক'লৈকে এইটো অৰুণাচলৰ পাহাৰলৈ অৰুণাচলৰ সীমাটো